নমস্কাৰ, নৱগ চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2020 চনৰ অক্টোবৰ মাহৰ 14 তাৰিখ আৰু অসমীয়া আহিন মাহৰ 27 তাৰিখ, বুধবাৰ, কৃষ্ণা দ্বাদশী তিথি আৰু পূৰ্ব ফাল্গুনী নক্ষত্ৰ। আজি জন্ম হলে জাতক জাতিকাৰ সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ আৰু নৰগণ হ'ব, আৰু যদি আজি আদ্ৰায়ীটো হয় তেতিয়া কান্তাযোগ হ'ব। যাত্ৰাত আজি উত্তৰ দিশৰ বাহিৰে আন সকলো দিশতে শুভ ফল পাব। বিশেষ কিছুমান শুভকৰ্মৰ বাবে আজি এটা ভাল দিন। খাদ্যত আজি পুৰৈ শাক আৰু বেঙেনা নিষিদ্ধ। এইখিনিতে আপোনালোকক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক, যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয় আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছো। আহক এতিয়া আৰম্ভ কৰো ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। আজি আপুনি স্বাস্থ্যৰ বাবে অধিক যত্ন ল'ব লাগিব। পুৰণা ৰোগ, অকস্মাত পোৱা কোনো সংবাদত যাতে আপোনাৰ কৰ্ম নষ্ট নহয় তাৰ প্ৰতি আপুনি আজি সাৱধানতা লোৱা উচিত। সামাজিক বা ৰাজনৈতিক ক্ষেত্ৰত আপোনাৰ সিদ্ধান্ত কাৰ্যকৰীকৰণত বিভিন্ন প্ৰকাৰ বাধাই আজি উন্নতিত যাতে হেঙাৰ হ'ব নোৱাৰে তালৈ লক্ষ্য ৰখা উচিত। আজি আপোনাৰ ভ্ৰমণৰ যোগো আছে, কিন্তু ভ্ৰমণত যাতে আপোনাৰ আৰ্থিক কষ্ট নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখক। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ প্ৰতি আগ্ৰহ আৰু উদ্যম থাকিব, যদিও কোনো সংযোগ লাভত বিফলতাই উচ্চ শিক্ষা গ্ৰহণৰ আশাত আপোনাক দুখ দিয়াৰ আশংকা দেখা যায়। হলেও সাধাৰণ শিক্ষাৰ পৰিৱেশ ভাল থাকিব। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় ব্যক্তিৰ কোনো কথা বা কৰ্মত আপোনাৰ মনত অসন্তোষ সামান্য বাঢ়িলেও যাতে আপোনাৰ অভিমান নাবাঢ়ে তালৈ লক্ষ্য ৰাখক। পৰিৱেশত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব, অভাৱত আপোনাৰ মনত ভয় বৃদ্ধিৰ যোগ। গৃহত কোনো সম্পদ ক্ৰয়ৰ আঁচনি গ্ৰহণৰ ক্ষেত্ৰত পাৰিবাৰিক বুজাবুজিৰে আগবঢ়া উচিত। কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় লাভ কৰি আপুনি সুখী হ'ব পাৰিব। পুত্ৰ কন্যাৰ সকলো ভাল থকাৰ পাছতো অভাৱত আপোনাৰ মনত চিন্তা সামান্য বাঢ়িব পাৰে। আপোনাৰ আজি হালধীয়া ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু আকাশী নীলা ৰং আৰু 2 সংখ্যা অধিক অশুভ। বৃষ ৰাশি। স্বাস্থ্যত অকস্মাত বৃদ্ধি হোৱা পুৰণা ৰোগৰ বাবে আপোনাৰ মানসিক দৃঢ়তা আৰু কৰ্মৰ পৰিৱেশ যাতে অৱনমিত নহয় তালৈ লক্ষ্য ৰাখক। বিভিন্ন ধৰণৰ বাধাৰ বাবেও আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ দেখা যায়। নিবনুৱা কৰ্মপ্ৰাৰ্থীৰ আজি শুভ সংযোগ লাভ হ'ব, যদিও কোনো ব্যক্তিক আৰ্থিক প্ৰতিশ্ৰুতি দি যাতে আপুনি চিন্তাত নপৰে তালৈ সতৰ্কতা গ্ৰহণ কৰক। আজি আপুনি কোনো ব্যক্তিৰ দ্বাৰা প্ৰবঞ্চিত নহবলৈ যত্ন কৰা আৱশ্যক। সামাজিক ক্ষেত্ৰত কোনো বিশেষ সংযোগ লাভৰ বাবে আজি আপোনাৰ উদ্বেগ সামান্য বৃদ্ধি হ'ব পাৰে। কোনো ব্যক্তিক দিয়া বিশ্বাস আপুনি ৰাখিব নোৱাৰি মনত সামান্য দুখো অনুভৱ কৰিব পাৰে, যদিও এটা সুসিদ্ধান্ত গ্ৰহণ কৰি আপুনি আজি সুখী হ'ব পাৰিব। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যৰ বাবে যাতে শিক্ষাৰ পৰিৱেশ নষ্ট নহয় তালৈ লক্ষ্য ৰখা অতি আৱশ্যক, কিন্তু আজি আপুনি অৰ্থ বস্ত্ৰ আদি প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব আৰু আনন্দিতো হ'ব পাৰিব। অকস্মাত কোনো প্ৰতিযোগিতা আদিৰ বিশেষ সংযোগ লাভ কৰি আপুনি সৌভাগ্যৰ আশা দেখা পাব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থকাৰ পাছতো অভাৱত আপোনাৰ মনত দুশ্চিন্তাৰ যোগ দেখা যায়। প্ৰিয় ব্যক্তিৰ কোনো কথা বা কৰ্মত যাতে আপোনাৰ মনত মান অভিমানে ঠাই নলয় তালৈ লক্ষ্য ৰাখক। গৃহত মাংগলিক কৰ্ম আয়োজনত ব্যস্ততা আৰু অৰ্থ ব্যয়ৰ যোগ আছে। কোনো ব্যক্তিৰ পুণ্যকৰ্মলৈ আপুনি আজি আমন্ত্ৰিত হ'ব আৰু যোগদানৰ বাবে আপুনি প্ৰতিশ্ৰুতিবদ্ধ হোৱাৰ যোগো দেখা যায়। পুত্ৰ কন্যাৰ স্বাস্থ্য আৰু উন্নতিমূলক কোনো কৰ্মত অধিক অৰ্থ ক্ষয় হলেও আপুনি সুখী হ'ব পাৰিব। ব্যৱসায়ত অৰ্থাগম থাকিব, যদিও আপোনাৰ সন্তুষ্টি সামান্য কম হ'ব। তাৰোপৰি আজি আপুনি বিভিন্ন দিশত আপোনাৰ অধিক ব্যয় হোৱালৈও চকু ৰাখিব লাগিব। আপোনাৰ আজিৰ শুভ ৰং কমলা আৰু শুভ সংখ্যা 1 আৰু নীলা ৰং আৰু 5 সংখ্যা অধিক অশুভ। মিথুন ৰাশি। কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলেই থাকিব, উন্নত পৰিৱেশত আজি আপুনি নতুন কোনো কৰ্মৰ দায়িত্ব আৰু ক্ষমতা লাভ কৰি সুখী হ'ব পাৰিব। আজি পৰিৱেশত সহযোগীৰ সহযোগিতায়ো আপোনাক আনন্দ দিব, কিন্তু আজি যিকোনো ক্ষেত্ৰতে আপুনি আপোনাৰ স্বাস্থ্যত
কোনোধৰণে যাতে আঘাতপ্ৰাপ্ত নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। নিবনুৱা কৰ্মপ্ৰাৰ্থী আজি বহুদিনীয়া পৰিশ্ৰমৰ সফলতাত আনন্দিত হ'ব পাৰিব, বাঞ্ছিত শুভ সংবাদ লাভৰ যোগ আছে। সামাজিক ক্ষেত্ৰত আজি আপুনি কোনো বিশেষ সমস্যা সমাধান কৰি সুখী হ'ব। এটা সুসিদ্ধান্ত গ্ৰহণত শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শয়ো আপোনাক উপকৃত কৰিব। ভ্ৰমণ আদিত আপুনি আশা কৰা ধৰণেই সফলতা লাভ কৰি আনন্দিত হ'ব পাৰিব। বিদ্যাৰ্থীয়ে আশা কৰা ধৰণেই পৰিৱেশত কৃতকাৰ্যতা অব্যাহত ৰাখিব পাৰিব। শিক্ষাৰ প্ৰতি আগ্ৰহ বৃদ্ধি হোৱাৰ লগতে যিকোনো পৰিৱেশেই আপোনাৰ সপক্ষেই থাকিব। সৎ বন্ধুৰ সংগত কোনো সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে। প্ৰেমত সংযোগ আদিত আপোনাৰ আশা পূৰণ হ'ব। প্ৰিয় ব্যক্তিৰ পৰা পোৱা বিশেষ শুভ সংবাদে আপোনাৰ আনন্দ বৃদ্ধি কৰিব আৰু তাৰ লগতে আপোনাৰ উদ্বিগ্নতা সামান্য বঢ়াৰ আশংকা দেখা যায়। গৃহত আজি বিভিন্ন দিশত আপোনাৰ অৰ্থচিন্তা বাঢ়িব পাৰে। বন্ধুৰ কোনো মাংগলিক কৰ্মলৈ আপুনি আজি আমন্ত্ৰিত হ'ব। আজি বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও আপুনি বাঞ্ছা পূৰণ কৰিব পাৰিব। পুত্ৰ কন্যাৰ সৌভাগ্য লাভতো আপোনাৰ আনন্দ থাকিব। ব্যৱসায়ত নতুন আঁচনিত কিছু উন্নতি আশা কৰিব পাৰে। মাংগলিক কোনো কৰ্ম আৰু নানা ধৰণৰ কাৰণত আজি আপোনাৰ অধিক ব্যয় হোৱালৈ চকু ৰখা উচিত। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কমলা ৰং আৰু 1 সংখ্যা অধিক অশুভ। কৰ্কট ৰাশি, স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তি বা অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাত আদিয়ে আপোনাৰ কৰ্ম পৰিৱেশ যাতে নিম্নগামী নকৰে তাৰ প্ৰতি আপুনি আজি সতৰ্কতা গ্ৰহণ কৰা অতি আৱশ্যক। বিভিন্ন বাধাৰ বাবেও আজি আপোনাৰ কৰ্মৰ পৰিৱেশ অৱনমিত হ'ব পাৰে। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে কোনো উচ্চ পৰ্যায়ৰ ব্যক্তিৰ অনুগ্ৰহ লাভ কৰি আজি সৌভাগ্যৰ আশা দেখা পাব। শ্ৰেষ্ঠ বন্ধুৰ সহযোগতো কোনো নতুন সংযোগত আপোনাৰ আশা থাকিব। বিশেষ শুভ সংবাদ লাভ কৰিও আপুনি বাঞ্ছা সিদ্ধিৰ আশা দেখা পাব। সামাজিক ক্ষেত্ৰত আপুনি আজি কাৰোবাৰ বিশ্বাস ৰাখিব নোৱাৰি মনত আপোনাৰ সামান্য দুখ অনুভৱ হ'ব পাৰে। যিকোনো ক্ষেত্ৰতে কাৰোবাৰ লগত হ'ব পৰা বিবাদ আদিৰ পৰাও আজি আপুনি অধিক সতৰ্ক হোৱা উচিত। কিন্তু আজি আপুনি কোনো বিশেষ সিদ্ধান্ত গ্ৰহণ কৰি সুখী হ'ব পাৰিব। ইয়াত আপোনাৰ শ্ৰেষ্ঠ বন্ধুৰ সহযোগিতাও থাকিব। ছাত্ৰ ছাত্ৰীৰ পৰিৱেশ গতানুগতিক হ'ব। প্ৰতিযোগিতামূলক কোনো পৰীক্ষা আদিত বাঞ্ছিত স্থান লাভ কৰি আপুনি বিভিন্নজনৰ পৰা সন্মান আৰু যশস্যা বৃদ্ধিত সুখী হ'ব পাৰিব। আজি আপোনাৰ পৰিৱেশত সৎবন্ধুৰ সংখ্যা বাঢ়িব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য অপেক্ষা কৰিব লাগিব। সংযোগ আদিত আপোনাৰ আশা পূৰণ হ'ব। আজি আপোনাৰ অৰ্থচিন্তা সামান্য বাঢ়িব পাৰে। গৃহত কোনো সম্পদ ক্ৰয়ৰ আঁচনি হাতত ল'লেও নানা কাৰণত সামান্য বিলম্বৰ যোগ আছে, কিন্তু আপুনি এনে কৰ্মত অগ্ৰগতি লাভ কৰি সুখী হ'ব পাৰিব। আৰ্থিক ক্ষেত্ৰত আপোনাৰ বন্ধুৰ পৰা বিশ্বাস আৰু প্ৰতিশ্ৰুতিও লাভ কৰিব। পুত্ৰ কন্যাৰ প্ৰতিযোগিতা আদি কোনো নতুন সংযোগৰ অগ্ৰগতিৰ বাবেও আজি আপুনি অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে। আশা কৰা শুভ সংবাদ লাভ কৰিও আপুনি সুখী হ'ব পাৰিব। ব্যৱসায়ত অৰ্থাগম থাকিব যদিও বিশেষ উন্নত দেখা নাযায়। আপোনাৰ সন্তুষ্টি সামান্য কম থাকিব, কিন্তু পৰিৱেশত গতানুগতিকতা হ্ৰাস নাপায়। আপোনাৰ আজি পাতল নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু ক্ৰীম ৰং আৰু 2 সংখ্যা অধিক অশুভ। সিংহ ৰাশি, কৰ্মক্ষেত্ৰত আজি আপুনি এটা ভাল দিন পাব। পৰিৱেশত একাধিক কৰ্মৰ দায়িত্ব লাভ আৰু ক্ষমতা বৃদ্ধিত আপোনাৰ আনন্দ আৰু আশা পূৰণ হ'ব। কোনো বিশেষ শুভ সংবাদ লাভতো আপোনাৰ বাঞ্ছা পূৰণৰ যোগ আছে। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি বিশেষ কোনো পুৰণা সমস্যা সমাধানৰ যোগ দেখা যায়। আপুনি সামান্য সচেষ্ট হলে বাঞ্ছিত স্থান আৰু কৰ্ম লাভ কৰি সৌভাগ্য লাভত আনন্দিত হ'ব পাৰিব। আজি আপোনাৰ একাধিক শুভ সংযোগ লাভৰ যোগো দেখা যায়। সামাজিক ক্ষেত্ৰত আজি আপুনি কোনো বিশেষ সিদ্ধান্ত গ্ৰহণ কৰিব পাৰে। ইয়াত আপোনাৰ আত্মীয় আৰু শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শও লাভ কৰিব আৰু আপুনি উপকৃত হ'ব পাৰিব। উচ্চ পৰ্যায়ৰ ব্যক্তিৰ অনুগ্ৰহ লাভেও আপোনাক আনন্দ দিব। ছাত্ৰ ছাত্ৰীয়ে শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত কৰি সুখী হ'ব পাৰিব। শিক্ষা গ্ৰহণৰ ক্ষেত্ৰতো আপোনাৰ আজি আগ্ৰহ বাঢ়িব। গুৰুজনৰ স্বাস্থ্যৰ সংবাদতো আপুনি আনন্দিত হ'ব। সকলো ফালে আজি আপুনি এটা ভাল দিন পাব। প্ৰেমত প্ৰিয় ব্যক্তিৰ আগমন আৰু সংগত আপোনাৰ আনন্দ আৰু আশা পূৰণ হ'ব। আজি আপুনি আপোনাৰ বন্ধুক প্ৰতিশ্ৰুতি আৰু বিশ্বাস দান কৰিও সুখী হ'ব পাৰিব। আজি আপোনাৰ
পুৰণা সমস্যাও সমাধানৰ যোগ আছে। এটা ভাল দিন। গৃহত আজি আপুনি বহুদিনীয়া আৰ্থিক সমস্যা সমাধান কৰি সুখী হ'ব। অৰ্থ সংক্ৰান্ত কোনো কাৰণত কোনো ব্যক্তিৰ লগত বিশেষ সংযোগ লাভ কৰিব আৰু প্ৰতিশ্ৰুতিও আপুনি দিব লগা হ'ব পাৰে। কোনো পুণ্যকৰ্মৰ আয়োজন আৰু আজি আপোনাৰ এনে কৰ্মত ব্যস্ততাও বাঢ়িব। পুত্ৰকন্যাৰ সৌভাগ্যত গৃহসুখ বৃদ্ধি পাব। ব্যৱসায়ত আজি আপোনাৰ অকস্মাত অৰ্থপ্ৰাপ্তিৰ যোগ আছে। অৰ্থাগমত সন্তুষ্টি থাকিব। আপোনাৰ আজি আকাশী নীলা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু এক সংখ্যা অধিক অশুভ। কন্যা ৰাশি, বিভিন্ন প্ৰকাৰৰ বাধা আৰু অশান্তিত আপোনাৰ আজি কৰ্মৰ পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক। কোনো বন্ধুৰ বিশ্বাসভংগ আৰু আপোনাৰ স্বাস্থ্যও আজি পৰিৱেশ নিম্নগামী হোৱাৰ অন্যতম কাৰণ হ'ব পাৰে। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে নতুন কোনো সংযোগত সৌভাগ্যৰ আশা দেখা পাব, কিন্তু যিকোনো ধৰণৰ অসৎ ব্যক্তিৰ দ্বাৰা যাতে আজি আপুনি আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নহয় বা প্ৰবঞ্চিত নহয় তালৈ লক্ষ্য ৰখা অতি আৱশ্যক। পৰিৱেশত আপোনাৰ আজি অৰ্থচিন্তা বাঢ়িব। সামাজিক পৰিৱেশত বিপৰীত পক্ষৰ ব্যক্তিৰ দ্বাৰা হ'ব পৰা অপবাদ আদি প্ৰচাৰত যাতে আপুনি বাদ বিবাদত লিপ্ত হ'ব নালাগে তাৰ প্ৰতি লক্ষ্য ৰখা অতি আৱশ্যক। অকস্মাত কোনো বিশেষ সংবাদতো আপোনাৰ আজি চিন্তা সামান্য বাঢ়িব পাৰে। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰিৱেশত বিশেষ উন্নতি নাথাকিব, কিন্তু আপোনাৰ অভাৱত অনুভৱ হোৱা মানসিক দুৰ্বলতাও ইয়াৰ অন্যতম কাৰণ দেখা যায়। বন্ধুৰ সংগত ধনৰ অপব্যয় নহবলৈও আজি আপুনি লক্ষ্য ৰখা উচিত। প্ৰেমত আনন্দ অব্যাহত থাকিব। প্ৰিয় ব্যক্তিৰ সংগত সময় অতিবাহিত কৰি সুখী হ'ব পাৰিব। আজি আপোনাৰ প্ৰিয় বন্ধুৰ পৰা বাঞ্ছিত স্থান আৰু বিশ্বাস লাভ কৰিও আপুনি আনন্দিত হ'ব, কিন্তু আজি আপুনি স্বাস্থ্যৰ প্ৰতি অধিক মনোযোগ দিয়া উচিত। গৃহত বিভিন্ন পাৰিবাৰিক পীড়াৰ বাবে আজি আপোনাৰ অধিক ধন ব্যয় হ'ব পাৰে। কোনো বিশেষ কৰ্মৰ আঁচনি প্ৰস্তুত কৰিও ইয়াৰ বাবে আপুনি অধিক ধন ব্যয়ৰ যোগো দেখা যায়। কোনো সম্পদ ক্ৰয়ত দাম্পত্য আলোচনাৰ মাধ্যমেৰে আগবাঢ়িলে আপুনি পৰিৱেশত পাৰিবাৰিক সুখ অব্যাহত ৰাখিব পাৰিব। আজি আপোনাৰ অৰ্থচিন্তা বাঢ়িব। ব্যৱসায়ত নতুন আঁচনিত বিফলতাই আপোনাক সামান্য দুখ দিব পাৰে, হলেও অৰ্থাগম অব্যাহত থাকিব, কিন্তু আপোনাৰ সন্তুষ্টি সামান্য কমিব। আপোনাৰ আজি গোলপীয়া ৰং আৰু সাত সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু দুই সংখ্যা অধিক অশুভ। তুলা ৰাশি, পুৰণা ৰোগ কাহ কফ আদি পৰিৱেশিক ৰোগৰ সামান্য অশান্তিত যাতে আজি আপোনাৰ মনোবল হ্ৰাস নাপায় তালৈ তাৰ বাবে আপোনাৰ মানসিক দৃঢ়তা বৃদ্ধি কৰা উচিত। অকস্মাত কোনো ধৰণৰ আঘাততো যাতে আপোনাৰ কৰ্মৰ পৰিৱেশ অৱনমিত নহয় তাৰ প্ৰতিও আপুনি সতৰ্ক হোৱা আৱশ্যক। কোনো সংবাদতো আপোনাৰ কৰ্মৰ পৰিৱেশ সামান্য নিম্নগামী হ'ব পাৰে। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি এটা ভাল দিন পাব। উচ্চ পৰ্যায়ৰ কোনো ব্যক্তিৰ পৰা অনুগ্ৰহ লাভ কৰি আপুনি সৌভাগ্যৰ আশা দেখা পাব। সচেষ্ট হলে সন্তুষ্টি সামান্য কমিলেও এটা কৰ্ম লাভ কৰি আপুনি সুখী হ'ব পাৰিব। আৰ্থিক উন্নতি থাকিব। সামাজিক পৰিৱেশত বিপৰীত পক্ষৰ কোনো ব্যক্তিৰ দ্বাৰা যাতে সমাজত আপোনাৰ স্থান নিম্নগামী নহয় তাৰ প্ৰতি আপুনি আজি অধিক সতৰ্ক হোৱা উচিত। অৱশ্যে আজি আপুনি যিকোনো দিশতে বিজয়ীও অব্যাহত ৰাখিব পাৰিব। ছাত্ৰ ছাত্ৰীৰ শিক্ষাৰ পৰিৱেশ গতানুগতিক। শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিব, কিন্তু আপোনাৰ শাৰীৰিক আৰু মানসিক স্থিতি সামান্য নিম্নমানৰ। বস্ত্ৰ দ্ৰব্য আদি লাভ কৰি আপুনি সুখী হ'ব পাৰিব। প্ৰেমত শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত হোৱা দেখা যায়। আজি আপোনাৰ শ্ৰেষ্ঠ বন্ধুৰ পৰা আশা কৰা মতেই বিশ্বাস আৰু স্থান লাভ কৰিও আপুনি সুখী হ'ব পাৰিব। এনে ক্ষেত্ৰত আপোনাৰ আত্মীয়ৰ সহযোগেও আপোনাক আনন্দ দিব। গৃহত কোনো ধৰ্মীয় কৰ্মত ব্যস্ততা আৰু আপোনাৰ অধিক ব্যয় হোৱাৰ যোগ আছে। যান বাহন, নতুন গৃহ আদিৰ সমস্যা আজি আপুনি সমাধান কৰি সুখী হ'ব। পুত্ৰকন্যাৰ সৌভাগ্য বৃদ্ধিতো আপোনাৰ আনন্দ থাকিব। সকলো ভালেই আজি আপুনি এটা ভাল দিন পাব। দাম্পত্য সুখ অব্যাহত থাকিব। ব্যৱসায়ত উন্নতি অব্যাহত থাকিব। আজি আপোনাৰ অকস্মাত অৰ্থপ্ৰাপ্তি যোগো আছে। ব্যয় বৃদ্ধি পালেও আপুনি আজি সঞ্চয়তো মনোযোগ দিব পাৰিব। আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু আকাশী নীলা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ। বৃশ্চিক ৰাশি, কৰ্মক্ষেত্ৰত
কোনো উচ্চ বিষয়ৰ অনুগ্ৰহ আৰু শুভ সংবাদ লাভ কৰি আজি আপোনাৰ বাঞ্ছা সিদ্ধিত আনন্দিত হ'ব পাৰিব। আনন্দিত হোৱাৰ যোগ আছে। নতুন কৰ্মৰ দায়িত্ব আৰু ক্ষমতা বৃদ্ধি আপোনাৰ আশা পূৰণ হ'ব। আজি আপোনাৰ নতুন সৎবন্ধু লাভৰ যোগো দেখা যায়। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে যিকোনো ক্ষেত্ৰতে কোনো অসৎ ব্যক্তিৰ পৰামৰ্শ আজি এৰাই চলা উচিত। এনে ব্যক্তিৰ পৰচনাত আৰ্থিকভাৱে যাতে আপুনি প্ৰতাৰিত নহয় বা ক্ষতিগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰাখক। কিন্তু আজি আপুনি একাধিক শুভ সংযোগ আৰু বাঞ্ছিত কোনো বিশেষ সংবাদ লাভ কৰি সুখী হ'ব পাৰিব। সামাজিক ক্ষেত্ৰত আশা কৰা কোনো নতুন সংযোগ লাভ কৰি আপোনাৰ আজি সমস্যা সমাধানৰ আশা আপুনি দেখা পাব। আশা পূৰণৰ ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শ আৰু সহযোগিতা লাভেও আপোনাক উপকৃত কৰিব। বাহন আদি ক্ৰয়ৰ আঁচনিও আজি আপুনি ল'ব পাৰে। ছাত্ৰ ছাত্ৰীয়ে নৃত্য গীত আদিৰ প্ৰতিযোগিতামূলক কোনো নতুন সংযোগ লাভ কৰি আপোনাৰ প্ৰতিভা বিকাশৰ বাবে এটা ভাল সুযোগ লাভ কৰিব। বস্ত্ৰ দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ বাঞ্ছা পূৰণৰ যোগ আছে। এটা অতি ভাল দিন। প্ৰেমত আজি আপুনি আশা কৰা মতেই উন্নতি লাভ কৰিব পাৰিব। প্ৰিয় ব্যক্তিৰ লগত সংযোগ আদিটো আপোনাৰ আনন্দ থাকিব। হলেও আপুনি বাঞ্ছিত দিনটোৰ বাবে সামান্য ৰব লাগিব। আজি আপোনাৰ তীৰ্থস্থান আদি দৰ্শনৰ যোগ আছে। গৃহত আজি আপুনি ৰাজসাহায্য প্ৰাপ্তিৰ শুভ সংবাদ লাভ কৰিব। যান বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব। গৃহত কোনো বিশেষ ব্যক্তিৰ আগমনৰ যোগো আছে, য'ত আপোনাৰ আনন্দ বাঢ়িব। সন্তানৰ সৌভাগ্য লাভতো আপোনাৰ সুখ থাকিব। ব্যৱসায়ত ক্ৰমোন্নতি থাকিব। প্ৰতিষ্ঠানৰ উন্নতিৰ বাবে আজি আপোনাৰ অধিক ধন ব্যয়ৰ পৰা আজি আপুনি সতৰ্ক হোৱা উচিত। আপোনাৰ আজি পাতল নীলা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ। ধনুৰাশি, বিভিন্ন ধৰণৰ বাধা আৰু অশান্তি অনুভৱ হলেও কৰ্মৰ পৰিৱেশ আপোনাৰ পক্ষতে থাকিব আৰু যিকোনো ক্ষেত্ৰতে আপুনি সফলতাও লাভ কৰি সুখী হ'ব। নতুন কোনো কৰ্মৰ দায়িত্ব আৰু ক্ষমতা বৃদ্ধিটো আপোনাৰ আজি আনন্দ লাভৰ যোগ আছে। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি একাধিক শুভ সংযোগ লাভ কৰাৰ উপৰিও বাঞ্ছিত কোনো বিশেষ সংবাদ লাভ কৰিও সৌভাগ্যৰ আশা দেখা পাব। সচেষ্ট হলে আজি আপুনি সন্তুষ্টি সামান্য কমিলেও কৰ্মপ্ৰাপ্তিত আনন্দিত হ'ব পাৰিব। সামাজিক ক্ষেত্ৰত আজি দূৰদৰ্শিতাৰ অভাৱত কোনো বিশেষ সুযোগ যাতে আপোনাৰ হাতৰ পৰা এৰাই নাযায় বা তাৰ বাবে আপুনি আজি অধিক সতৰ্ক হোৱা আৱশ্যক। কোনো অসৎ বন্ধুৰ পৰামৰ্শই যাতে আপোনাৰ কেৰিয়াৰত অশুভ প্ৰভাৱ নেপেলায় তাৰ প্ৰতিও আপুনি সাৱধানতা গ্ৰহণ কৰা উচিত। ছাত্ৰ ছাত্ৰীৰ বস্ত্ৰ অলংকাৰ আদি প্ৰাপ্তিৰ আজি যোগ আছে। নৃত্য সংগীত আদিৰ কোনো বিশেষ সংযোগ লাভ কৰি প্ৰতিভা বিকাশৰ সৌভাগ্য দেখা পাব। গুৰুজনৰ অনুগ্ৰহ লাভতো আপোনাৰ আনন্দ থাকিব। প্ৰেমত প্ৰিয় ব্যক্তিৰ লগত সংযোগ আদিত আপোনাৰ আশা পূৰণৰ যোগ আছে। কিন্তু পৰিৱেশত বিভিন্ন প্ৰকাৰৰ বাধা আৰু বিৰোধিতাই আপোনাৰ চিন্তা সামান্য বঢ়াব পাৰে। আপোনাৰ প্ৰিয় ব্যক্তিৰ পৰা বাঞ্ছিত প্ৰতিশ্ৰুতি লাভ কৰি আজি আপুনি সুখী হ'ব পাৰিব। গৃহত আজি কোনো নতুন কৰ্মত আপোনাৰ ব্যস্ততা থাকিব। যান বাহন আদি ক্ৰয়ৰ প্ৰস্তুতি আজি আপুনি সম্পূৰ্ণ কৰি আনন্দিত হ'ব পাৰিব। কিন্তু অৰ্থ সংক্ৰান্ত কাৰণত আজি আপুনি কোনো বন্ধুক প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। সন্তানৰ উন্নতি আৰু সৌভাগ্যত গৃহসুখ বৃদ্ধি পাব। এটা ভাল দিন হ'ব। ব্যৱসায়ত সাময়িক স্থবিৰতাৰ যোগ দেখা যায়। কিন্তু প্ৰতিষ্ঠানৰ উন্নতিৰ বাবে অধিক ধন ব্যয় কৰি আপুনি উন্নতিৰ আশা দেখা পাব। শ্ৰেষ্ঠ বন্ধুৰ পৰামৰ্শও আপোনাক উপকৃত কৰিব। আপোনাৰ আজি পাতল নীলা ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু আঠ সংখ্যা অধিক অশুভ। মকৰ ৰাশি, স্বাস্থ্যত থকা আপোনাৰ পুৰণা ৰোগ বৃদ্ধি আৰু বিভিন্ন ধৰণৰ বাধাৰ বাবে কৰ্মৰ পৰিৱেশ অকস্মাত যাতে নিম্নগামী নহয় তালৈ লক্ষ্য ৰাখক। আজি আপুনি অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাতৰ প্ৰতিও অধিক সতৰ্ক হ'ব লাগিব। আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ দেখা যায়। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে বাঞ্ছিত কোনো বিশেষ সংযোগ লাভৰ বাবে অধিক ধৈৰ্য ধৰিব লগা হ'ব পাৰে। আপোনাৰ দূৰদৰ্শিতাৰ অভাৱত যাতে কোনো বিশেষ সুযোগ আপোনাৰ হাতৰ পৰা নেহেৰায় তালৈ লক্ষ্য ৰখা আজি অতি আৱশ্যক। আপুনি কোনো অসৎ ব্যক্তিৰ পৰচনাত আজি যাতে আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নহয় তালৈও লক্ষ্য ৰাখক। সামাজিক ক্ষেত্ৰত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ। কোনো বন্ধুৰ মাংগলিক কৰ্মলৈ আমন্ত্ৰিত হ'ব আৰু আপুনি সহযোগিতাৰ আশ্বাস দি সুখী হ'ব পাৰিব। সামাজিক কৰ্মত নতুন কোনো কৰ্মত সহযোগিতাৰ বাবে
বিভিন্নজনৰ আপোনাৰ ওপৰত আজি হেঁচা বৃদ্ধি হ'ব পাৰে। অসৎ ব্যক্তিৰ দ্বাৰা আজি আপুনি যাতে পৰচিত নহয় তাৰ বাবে যত্ন কৰক। ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্যৰ বাবে শিক্ষাৰ পৰিৱেশ যাতে নিম্নগামী নহয় তাৰ বাবে যত্নৰ আৱশ্যক। সামান্য অসতৰ্কতাৰ বাবে কোনো মূল্যৱান সামগ্ৰী যাতে নষ্ট নহয় তালৈও লক্ষ্য ৰখা আৱশ্যক। বন্ধুৰ কোনো সংবাদত আপোনাৰ আজি চিন্তা সামান্য বাঢ়িব পাৰে। প্ৰেমত আনন্দ থাকিব, প্ৰিয় ব্যক্তিৰ সংগপ্ৰাপ্তি যোগ আছে। আজি প্ৰিয় বন্ধুক আশ্বাস আৰু বিশ্বাস বা প্ৰতিশ্ৰুতি আদি দিও আপুনি সুখী হ'ব পাৰিব। পৰিৱেশত আজি আপোনাৰ অৰ্থচিন্তা বঢ়া দেখা যায়। গৃহত প্ৰতিবেশী ধৰ্মীয় কৰ্মলৈ আপুনি আজি আমন্ত্ৰিত হ'ব। বিভিন্ন দিশত আজি আপোনাৰ সঞ্চিত অৰ্থ ব্যয় হলেও আপুনি অৰ্থ সমস্যা সমাধানৰ আশা দেখা পাব, সুখী হ'ব পাৰিব। অৰ্থ সংক্ৰান্ত কাৰণত কোনো নতুন সংযোগ লাভেও আপোনাক সৌভাগ্যৰ আশা দিব। ব্যৱসায়ত গতানুগতি সামান্য কমোন্নতিত আপোনাৰ আশা থাকিব। আজি আপুনি বিভিন্ন দিশত হ'ব পৰা অধিক ধন ব্যয় হোৱালৈ চকু ৰখা উচিত। আপোনাৰ আজি ৰঙা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু দুই সংখ্যা অধিক অশুভ। কুম্ভ ৰাশি, অকস্মাত হ'ব পৰা যিকোনো ধৰণৰ আঘাতত যাতে কৰ্মৰ পৰিৱেশ অৱনমিত নহয় তাৰ প্ৰতি আপুনি সাৱধানতা গ্ৰহণ কৰা উচিত। কিন্তু পৰিৱেশত আজি অধিক কৰ্মৰ দায়িত্ব আপুনি বহন কৰিব লগা হ'ব পাৰে, কিন্তু সন্মান আৰু উচ্চ স্থান লাভ কৰি আপুনি আনন্দিত হ'ব। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আশা কৰা কোনো বিশেষ সংযোগ আজি প্ৰাপ্তিৰ যোগ আছে। জ্যেষ্ঠ কোনো বিষয়াৰ অনুগ্ৰহ লাভ কৰিও আপুনি সৌভাগ্য বৃদ্ধিৰ আশা দেখা পাব। ইয়াত আপোনাৰ শ্ৰেষ্ঠ বন্ধুৰ সহযোগিতায়ো আপোনাক উপকৃত কৰিব। সামাজিক ক্ষেত্ৰত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। নতুন কৰ্মত আপোনাৰ উদ্যম আৰু আগ্ৰহ বাঢ়িব। পৰিৱেশত সৎবন্ধু লাভ আৰু যশস্যা বৃদ্ধিত আপোনাৰ আনন্দ থাকিব। ছাত্ৰ ছাত্ৰীয়ে সামান্য অসতৰ্কতাৰ বাবে যাতে কোনো বিশেষ সুযোগ হাতৰ পৰা নেহেৰায় বা হেৰুৱাব লগা নহয় তালৈ লক্ষ্য ৰাখক। আজি বস্ত্ৰ দ্ৰব্যাদি প্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। প্ৰেমত প্ৰিয় ব্যক্তিৰ সংগ প্ৰাপ্তিত আপোনাৰ আশা পূৰণৰ যোগ আছে। আজি আপোনাৰ পুৰণা সমস্যাও সমাধান হ'ব। বন্ধুৰ পৰা প্ৰতিশ্ৰুতি আৰু বিশ্বাস লাভ কৰিও আপুনি সুখী হ'ব পাৰিব। কিন্তু কোনো কাৰণত স্বজনৰ বাধাইহে আপোনাৰ মনত অশান্তি সামান্য বৃদ্ধি কৰিব পাৰে। গৃহত আজি আপুনি যান বাহন, নতুন গৃহ আদিৰ সমস্যা সমাধান কৰি সুখী হ'ব। কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় লাভ কৰিব। কিন্তু কোনো ক্ষেত্ৰত সম্পত্তি সংক্ৰান্ত কোনো নতুন সমস্যাৰ যাতে উদ্ভৱ নহয় তালৈ লক্ষ্য ৰাখক। আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও মনোযোগ দিয়া উচিত। ব্যৱসায় পৰিৱেশ উন্নত থাকিব, অৰ্থাগমত সন্তুষ্টি থাকিব। আজি আপুনি সঞ্চয়তো মনোযোগ দিব পাৰিব। পৰিৱেশত আপোনাৰ আজি ব্যস্ততা বাঢ়িব। আপোনাৰ আজি আকাশী নীলা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু হালধীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ। মীন ৰাশি, স্বাস্থ্যত পৰিৱেশিক ৰোগৰ সামান্য অশান্তিয়ে কৰ্মক্ষেত্ৰত যাতে আপোনাৰ মনোবল হ্ৰাস নকৰে তাৰ বাবে সতৰ্কতা গ্ৰহণ কৰক। কোনো সতীৰ্থ কৰ্মীৰ বিশ্বাসহীনতাৰ বাবেও পৰিৱেশত আপোনাৰ আজি পৰিশ্ৰম বৃদ্ধি হোৱা দেখা যায়। কিন্তু জ্যেষ্ঠ ব্যক্তিৰ সহযোগত আৰু আশ্বাসত উচ্চ স্থান প্ৰাপ্তিৰ আশা লাভ কৰিব। নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে সচেষ্ট হলে সন্তুষ্টি সামান্য কমিলেও কৰ্মপ্ৰাপ্তিত আনন্দিত হ'ব পাৰিব। আপোনাৰ আজি বাঞ্ছা পূৰণৰ যোগ আছে। আশা কৰা কোনো বিশেষ শুভ সংবাদ আজি আপুনি লাভ কৰিব। শ্ৰেষ্ঠ বন্ধুৰ সহযোগিতাতো আপুনি উপকৃত হ'ব পাৰিব। এটা ভাল দিন। সামাজিক ক্ষেত্ৰত কোনো বিশেষ পৰিৱেশত ন্যায্যপ্ৰাপ্তিৰ সংবাদত আপোনাৰ আজি আনন্দ থাকিব। পৰিৱেশত আপোনাৰ যশ আৰু খ্যাতিও বৃদ্ধি পাব। ইয়াৰ মাজতো কোনো ব্যক্তিৰ আচৰণত বিশ্বাসভংগৰ আশংকাই আপোনাক সামান্য চিন্তিত কৰিব পাৰে। হ'লেও পৰিৱেশত আপোনাৰ স্থান অটুট থাকিব। শিক্ষাৰ্থীৰ বাবে দিনটো অতি উন্নত। যিকোনো দিশতে কৃতকাৰ্যতাত আনন্দ লাভ কৰিব পাৰিব। বস্ত্ৰ দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আশা পূৰণৰ যোগ আছে। আজি পৰিৱেশত আপোনাৰ সুনামো বাঢ়িব। আজি সৌভাগ্য বৃদ্ধিৰ কোনো নতুন সংযোগেও আপোনাক আনন্দ দিব। প্ৰেমৰ পৰিৱেশ ভালেই বুলিব পাৰি। গতানুগতিকতা অব্যাহত থাকিব। প্ৰিয় ব্যক্তিৰ পৰা পোৱা সংবাদত আপোনাৰ আশা আৰু আনন্দ বৃদ্ধি পাব। কিন্তু আজি আপুনি অৰ্থ সমস্যাত যাতে ভুগিব নালাগে তাৰ প্ৰতিহে সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক। গৃহত অৰ্থ সংক্ৰান্ত কোনো সমস্যা বন্ধুৰ সহযোগত আপুনি সমাধান কৰিব পাৰিব। কোনো সম্পদ ক্ৰয়ৰ বাবে যাতে আপুনি দাম্পত্য বিৰোধিতাৰ সন্মুখীন হৈ আপোনাৰ অসন্তোষ নাবাঢ়ে তালৈ লক্ষ্য ৰাখক। কোনো আত্মীয়ৰ স্বাস্থ্যৰ
সংবাদে আপোনাক আনন্দ দিব। আজি আপুনি প্ৰতিবেশীৰ কোনো শুভকৰ্মলৈ আমন্ত্ৰিত হৈ সুখী হ'ব পাৰিব। আজি আপোনাৰ বগা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু পাতল নীলা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ। শেষত আপোনালোকক জনাওঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল বুটামটো ছিলেক্ট কৰি ৰাখক যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে উপলব্ধ হয়। আৰু ভিডিঅ'টো লাইক কৰি ৰাশিফলসমূহ ইয়াতকৈও উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক। লগতে ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।